ঋণৰ বুজাত সৰ্বশ্ৰান্ত চৰকাৰ। 2022 বৰ্ষৰ মাৰ্চ মাহলৈ ৰাজ্যৰ ঋণৰ বুজা 94,712 কোটি টকা। সুদ ভৰিলেও কিন্তু দুগুণ উৎসাহেৰে লৈ আছে হাজাৰ হাজাৰ কোটিৰ ঋণ। কিন্তু এয়া কি, বিলাসিতাৰ নামতে খৰচ কোটি কোটি টকা। চাৰ্টাৰ্ড বিমান আৰু হেলিকপ্টাৰ উৰুৱাই মুখ্যমন্ত্ৰীয়ে এবছৰতে খৰচ কৰিলে 34,13,42,303 টকা। কিন্তু চৰকাৰে কি কি কামত ব্যৱহাৰ কৰিবলৈ চাৰ্টাৰ্ড বিমান আৰু হেলিকপ্টাৰ ভাড়াত ল'ব লগা হৈছিল, এই সন্দৰ্ভত চলিত বিধানসভাৰ শৰৎকালীন অধিৱেশনত বিধায়িকা শিৱামণি বৰাৰ লিখিত প্ৰশ্নৰ উত্তৰ আহিল চৰকাৰী পক্ষৰ পৰা। মুখ্যমন্ত্ৰীৰ চৰকাৰী কাৰ্যসূচীৰ নামত ভাড়াত লোৱা হৈছিল হেলিকপ্টাৰ আৰু চাৰ্টাৰ্ড বিমান। 2022-23 বিত্তীয় বৰ্ষত হেলিকপ্টাৰ ভাড়াৰ নামত খৰচ হ'ল 34,13,42,303 টকা। এফালে জোৰাটাপলি মাৰি চৰকাৰী আঁচনি ৰূপায়ণ কৰিবলৈ ঋণৰ ওপৰত ঋণ লৈছে চৰকাৰে, আনফালে হেলিকপ্টাৰ বিলাসী বিমানত উঠি ধাৰ লোৱা টকাৰ শৰাত পাতিছে বৰমৰীয়াই। আৰু ৰজাৰ বিলাসিতাৰ দুৰ্ভোগ ভুগিছে খাতি খোৱা জনতাই, কৰৰ ওপৰত কৰ লগাইছে প্ৰতিবিধ সামগ্ৰীৰ। পিছে মুখ্যমন্ত্ৰীৰ এই বিলাসিতাৰ পৰিৱৰ্তে তেওঁৰে একাংশ অনুগত বিধায়কে আকৌ দিছে কিছু অকাট্য যুক্তি। উন্নয়ন কৰিবলৈ হ'লে হেলিকপ্টাৰত বোলে উঠিবই লাগিব, গাড়ীত উঠি 14 ঘণ্টা খৰচ কৰাতকৈ হেলিকপ্টাৰত যোৱাই ভাল। পৰিবহণ ব্যৱস্থাটো যদি সুচাৰুৰূপে চলাব নোৱাৰে, গাড়ী এখনত উঠি গৈ 14 ঘণ্টা সময় খৰচ কৰাতকৈ তেওঁ হেলিকপ্টাৰ ইউজ কৰি যিটো চৰকাৰী কাম কৰি আছে সেইখিনিৰ কাৰণে যুক্তিযুক্ততা আছে। আপুনি কিবা এটা পাবলৈ হ'লে কিবা এটা আপুনি হেৰুৱাবই লাগিব। মানে আজি যদি হেলিকপ্টাৰত নাহে তেওঁৰ ট্ৰেঞ্জিটতো 2-3 দিন লাগি যাব। অসমক আজি অসমখনৰ সামগ্ৰীৰ উন্নয়ন কি হৈছে যেতিয়া আপুনি দেখিব যে এজন হেলিকপ্টাৰৰ যদি তেল মুখ্যমন্ত্ৰী মহোদয়ৰ বেছি পুৰিছে তাৰমানে তেওঁ বেছিকৈ ঘূৰিছে, তাৰমানে সামগ্ৰীৰ উন্নয়ন বেছি হৈছে, মানে এই কথাতে মনত শুনিলে নহয়। প্ৰজা কৰত পুত গ'লেও যাওক, ৰজাই কিন্তু বিলাসিতা কৰিবই লাগিব, নহ'লেনো উন্নয়ন হৈছে বুলি কোনে গম পাব। লাগিলে হেলিকপ্টাৰৰ ভাড়া ধাৰ কৰি হ'লেও দিব লাগিব, মুঠতে হেলিকপ্টাৰ চাৰ্টাৰ্ড বিমান মেইন। নিউজ ডেস্ক রিপোর্ট, দ্য নিউজ প্লাস।